বেক পেইন হয় একদম টেইলবনৰ ওচৰত ভৰিটো জিনাই থাকে সেই ভৰিটোৰ তলতে টিচিং চেঞ্চেশ্যন হয় মূৰ ঘূৰাই আৰু ডিজিনেছ এটা হয়। এই প্ৰব্লেমখিনি কিমান দিনৰ পৰা আছে আপোনাৰ? প্ৰায় 2 বছৰ। প্ৰায় 2 বছৰ। মূৰ ঘূৰণিটো মূৰ ঘূৰণি যিটো ক'লে মূৰ ঘূৰণিটো বহুত দিন হ'ল। মূৰ ঘূৰণিটো বহুত দিনৰ পৰাই আছে 3-4 বছৰ। মাজে মাজে ঠিক হয় আকৌ হয়। আচ্ছা বিষটো মাজে মাজে বহুত বেছি হৈ যায় আকৌ কেতিয়াবা অকণমান ঠিক হৈ যায়। আচ্ছা তাৰপিছত আকৌ কেতিয়াবা খুব বেছি হৈ যায়। আচ্ছা চেক কৰক কিমান পাৰে। পেইন আছে? ট্ৰিটমেণ্ট কওক কিমানখিনি ৰিডিউজ হ'ল? মোৰ গোটেই গাটো কিবা এটা ৰিলিফ লাগি আছে যিটো ষ্টিফনেছ আছিলে। মই ইয়াতে অহাৰ আগতে একচুৱেলি কালি যেতিয়া বাছত আহিছিলোঁ মই বেকবনৰ লেফ্ট ছাইডেও অলপ পেইন হৈছিলে, ৰাইট ছাইডে আছিলে, লেফ্ট ছাইডেও অকণ পেইন আহিছিলে। এতিয়া আহি থাকোঁতেও হৈ আছিলে, এতিয়া নাই। আৰু ইয়াতে যিটো মোৰ টানি ধৰা এটা প্ৰব্লেম আছিলে, মানে টানি ধৰে গধুৰ লাগে, সেইটো নাই। মোৰ আঙুলিৰ বিষ আছিলে হাতৰ তলুৱাৰ, নাই। হেৰেকটো মোৰ এনেকুৱা চকুৰ পিছফালে বিষায়, চকুৰ পিছফালে নাৰ্ভ এটা বিষাই থাকে এনেকৈ, বৰ্তমান থকা নাই। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল মোৰ পিছফালে এতিয়া বিষ হৈ থাকে না, বেক পেইনটো নাই এতিয়া হোৱা নাই। মোৰ ডেজটো এতিয়া আপুনি পাৰ্চেণ্টেজ হিচাপত কিমানখিনি ৰিকভাৰী বুলি ক'ব পাৰি? মই যিটো ফিল কৰি আছিলোঁ একদম পিছফালে যিটো মানে টেইলবনৰ ওচৰত মই একদম লৱাৰ বেক যিটো, মই আৰু অলপ সময় ল'ম বুজিবলৈ, কিন্তু এতিয়ালৈকে মই একদম 70% নাই বুলি। ঠিক আছে, থেংক ইউ।